নিউজ লাইভৰ ভগ্নী চেনেল ৰঙে আজি নিশা 9:30 বজাৰ পৰা দৰ্শকলৈ আগবঢ়াব এখন ব্যতিক্ৰমী নতুন ধাৰাবাহিক অংগীকাৰ। মই সৃষ্টি, ময়েই পালন, দণ্ডময়ী নবপ্ৰজন্মৰ পৰিচালক ধ্ৰুৱজ্যোতি কাশ্যপৰ পৰিচালনাত এই ধাৰাবাহিকখনৰ সম্প্ৰচাৰ হ'ব প্ৰতি সোমবাৰৰ পৰা শনিবাৰলৈ নিশা 9:30 বজাত। অৰ্থ আৰু ক্ষমতাৰ অধিকাৰী জী, জনপ্ৰিয় ধাৰাবাহিক অপৰাজিতাৰ সফল পৰিসমাপ্তিৰ পিছত এইবাৰ ৰঙে দৰ্শকৰ বাবে অভিনৱ প্ৰস্তুতিৰে আগবঢ়াব বিচাৰিছে এই অগতানুগতিক ধাৰাবাহিকখন অংগীকাৰ। এগৰাকী সৎ, সাহসী আৰু সৰল ছোৱালীৰ জীৱন গাথাৰ এটি সুন্দৰ কাহিনী, গীতিকা ঠাকুৰীয়া দাসৰ চিত্ৰনাট্য সংলাপ আৰু ধ্ৰুৱজ্যোতি কাশ্যপৰ পৰিচালনাত অংগীকাৰ নামৰ এই নতুন ধাৰাবাহিকখনত অভিনয় কৰিছে কাজল শৰ্মা, ৰাতুল দাস, ঈশান হাজৰিকা, ভগৱত প্ৰীতম, সাগৰ নীল, নীলোৎপল বৰুৱা আৰু বহুতো ন পুৰণি শিল্পীয়ে। ইতিমধ্যে অংগীকাৰ ধাৰাবাহিকখনৰ শীৰ্ষ গীতটোৱে যথেষ্ট জনপ্ৰিয়তা অৰ্জন কৰিছে। শীৰ্ষ গীতটিৰ কথা আৰু সংগীত ব্যৱস্থাপনা অনুৰাগ বৰুৱাৰ। বিভিন্ন মনোমোহা লোকেশ্যনত চিত্ৰায়ন কৰা হৈছে এই গীতটো। কোৰিঅগ্ৰাফ কৰিছে পংকজিয়ে। ধাৰাবাহিকখন খুব সুন্দৰকৈ চিত্ৰগ্ৰহণ কৰিছে গণেশ কলিতাই। আৱহ সংগীতেৰে সুন্দৰকৈ সজাই তুলিছে পৰাগ প্ৰিয়মনাথে। সম্পাদনাৰ দায়িত্বত আছে দীপজ্যোতি দাস। যুৱ পৰিচালক ধ্ৰুৱজ্যোতি কাশ্যপে পৰিচালনা কৰা অংগীকাৰ নামৰ এই ব্যতিক্ৰমী নতুন ধাৰাবাহিকখন প্ৰতি সোমবাৰৰ পৰা শনিবাৰলৈ নিশা 9:30 বজাত দৰ্শকে মৰম আৰু সঁহাৰিৰে আদৰি ল'ব বুলি ৰং পৰিয়াল আশাবাদী। উপভোগ কৰিবলৈ নাপাহৰিব ৰঙৰ এই নতুন ধাৰাবাহিক অংগীকাৰ।